নমস্কাৰ আপুনি চাই আছে দ্ৰুত সংবাদ মই জয়ন্ত মাধৱ গোস্বামী আজি পবিত্ৰ ঈদুল ফিতৰ এমাহ জোৰা ৰোজাৰ অন্তত আজি ইছলাম ধৰ্মাৱলম্বী লোকসকলে পালন কৰিছে পবিত্ৰ ঈদ পুৱাই ঈদৰ নামাজৰ বাবে মছজিদে মছজিদে ভিৰ কৰিছে মুছলমান সম্প্ৰদায়ৰ লোকসকলে ভাতৃত্ব আৰু শান্তি সম্প্ৰীতিৰ কামনাৰে আদায় কৰিছে নামাজ পবিত্ৰ ঈদুল ফিতৰ উপলক্ষে মঙলদৈৰ পথৰুঘাটত বিশেষ আয়োজন ঐতিহাসিক পথৰুঘাট সমন্বয় গোষ্ঠীয়ে অনুষ্ঠিত কৰিলে জিকিৰ হিন্দু আৰু মুছলিম ধৰ্মাৱলম্বীৰ শিল্পীয়ে একেলগে পৰিৱেশন কৰিলে জিকিৰ কাইলৈ উৰুকা এটা দিনৰ পাছতে গৰু বিহুৰে আৰম্ভ কৰি উলহ মালহেৰে উদযাপন কৰিব সাত বিহু হেঁপাহৰ ৰঙালীক লৈ চৌদিশে পাৰ ভঙা উৎসাহ তিয়কৰ জীয়ৰী বোৱাৰীয়ে জেতুকাৰে ৰঙীন কৰিছে দুহাত সকলোৱে মিলি একেলগে জেতুকা লৈছে পুনৰ IPLত অসম সন্তান ৰিয়ান পৰাগৰ দুৰ্দান্ত প্ৰদৰ্শন চলিত IPLত তৃতীয়টো অৰ্ধশতক ৰিয়ান পৰাগৰ বুধবাৰে গুজৰাট টাইটানছৰ বিৰুদ্ধে ৰিয়ান পৰাগৰ বিস্ফোৰক বেটিং গুজৰাট টাইটানছৰ বিৰুদ্ধে 48 বলত 76 ৰাণৰ দমনীয় ইনিংছ ৰিয়ান পৰাগৰ তামুলপুৰৰ নাগৰিজুলী আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত 12 দিনীয়া বিহু নাচৰ কৰ্মশালা আছুৰ উদ্যোগত অনুষ্ঠিত হৈছে বিহু নাচৰ কৰ্মশালা অঞ্চলটোৰ প্ৰায় 200 শতাধিক কিশোৰীৰ লগতে কেইবাগৰাকীও ছাত্ৰ ছাত্ৰীয়ে ভাগ লৈছে বিহুৰ কৰ্মশালাত উদালগুৰি টংলাৰ ৰংপুৰীয়া বিহু দলৰ উদ্যোগত বিহু নাচৰ প্ৰশিক্ষণ প্ৰতি বছৰৰ দৰে এইবেলিও অঞ্চলটোৰ শিশু তথা কিশোৰ কিশোৰীসকলৰ বাবে আয়োজন কৰিছে কৰ্মশালাৰ বিহু নাচৰ প্ৰশিক্ষণ প্ৰদান কৰিছে মুনমুন দুৱৰীয়ে প্ৰায় 200 প্ৰশিক্ষাৰ্থীয়ে গ্ৰহণ কৰিছে প্ৰশিক্ষণ মৰাণৰ নাহৰপৰা বৰবিল গাঁৱত বিহুৰ আখৰা বৰবিল ৰংমন বিহু দলৰ বিগত বছৰৰ দৰে এইবাৰো বিহুৰ বাবে সাজু গাঁওখনৰ যুৱক যুৱতীসকল দলটিয়ে ঘৰে ঘৰে গৈ বিহু পৰিৱেশন কৰাৰ লগতে মঞ্চতো পৰিৱেশন কৰিব বিহু দিনে নিশাই চলিছে বিহুৰ আখৰা কামৰূপ জিলাত ঘোষণা কৰা হৈছে ড্ৰাই ডে 19 এপ্ৰিলত মেঘালয়ত অনুষ্ঠিত হ'ব প্ৰথম পৰ্যায়ৰ লোকসভা নিৰ্বাচন নিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখি জিলা আয়ুক্ত কীৰ্তি জল্লিয়ে জাৰি কৰিলে এই নিৰ্দেশনা বিয়লি 4 বজাৰ পৰা ভোটগ্ৰহণ সমাপ্ত নোহোৱালৈকে বাহাল থাকিব এই নিৰ্দেশনা 19 এপ্ৰিলত অসমত 5টা সমষ্টিত হ'ব প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এতিয়া বিশ্বজুৰি দখল কৰিছে শিৰোনাম আন্তঃৰাষ্ট্ৰীয় সংবাদ মাধ্যমতো চৰ্চিত নৰেন্দ্ৰ মোদীৰ নাম বিশ্বৰ প্ৰখ্যাত পত্ৰিকা নিউজ উইকৰ কভাৰ ষ্টৰীত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বন্দনা নিৰ্বাচনী প্ৰচাৰত ব্যস্ত মুখ্যমন্ত্ৰী 3-4 ঠাইত প্ৰতিদিনে নিৰ্বাচনী চলাইছে প্ৰচাৰ চলাইছে মুখ্যমন্ত্ৰীয়ে আজি পুৱা 11:30 বজাত মাৰ্ঘেৰিটাত প্ৰচাৰ চলাব মুখ্যমন্ত্ৰীয়ে দিনৰ 1:30 বজাত নাহৰকটীয়াত আবেলি 3:30 বজাত খোৱাঙত সম্বোধন কৰিব জনসভা নিৰ্বাচনী প্ৰচাৰৰ মাজতে CAAক লৈ সৰব মুখ্যমন্ত্ৰী অসমলৈ অহা 2 কোটি বাংলাদেশীৰ হিচাপ বিচাৰিলে মুখ্যমন্ত্ৰীয়ে হিন্দু বাংলাদেশীৰ তথ্য বিচাৰি পোনে পোনে লুৰিণজ্যোতি গগৈক আক্ৰমণ মুখ্যমন্ত্ৰী ডঃ শৰ্মাৰ কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ 12খন আসনৰ দাবীৰ বিপৰীতে ৰাজ্যত 13খনত জয়ী হোৱাৰ দাবী মুখ্যমন্ত্ৰীৰ গৃহমন্ত্ৰীৰ হাতত খবৰ বেছি থাকে যদিও মই ফিল্ডত খেলি থকা কাৰণে 1খন আসন বেছিকৈ অনাৰ চেষ্টা কৰিম বুলিও মন্তব্য 17 এপ্ৰিলত ৰাজ্যত 2 মহাৰথী নিৰ্বাচনী প্ৰচাৰ বিহুৰ বতৰত একেদিনাই অসমত প্ৰচাৰ চলাব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ লগতে ৰাহুল গান্ধীয়ে প্ৰধানমন্ত্ৰীয়ে নলবাৰীত প্ৰচাৰ চলোৱাৰ বিপৰীতে যোৰহাটত ভোট ভিক্ষা কৰিব ৰাহুল গান্ধীয়ে ডিমা হাছাও জিলাৰ প্ৰাচীন গাঁও চেমখৰত হাহাকাৰ মিজিলছত আক্ৰান্ত চেমখৰৰ 90% শিশু এই বসন্তৰ সংক্ৰমণত অসহায় হোৱা লোকক সহায় কৰিবলৈ ঘটনাস্থলীত উপস্থিত স্বাস্থ্য বিভাগৰ দল মাইবাং মহকুমাৰ পৰা 30 কিলোমিটাৰ নীলগড় চেমখৰৰ আক্ৰান্ত শিশুসকলক ৰক্ষা কৰিবলৈ তৎপৰ স্বাস্থ্য বিভাগ গাঁওখনৰ 1-6 বছৰ বয়সৰ শিশুসকলৰ শৰীৰত ধৰা পৰিছে মিজিলছৰ অৱস্থিতি প্ৰতিষেধক নোলোৱাৰ বাবেই এনে হোৱাৰ সন্দেহ চিকিৎসকৰ অস্বাস্থ্যকৰ পৰিৱেশকো জগৰীয়া কৰিছে আন একাংশ চিকিৎসকে নিৰ্বাচনৰ বতৰত ৰাইজৰ এনে দুৰ্ভোগৰ খবৰ পাই তৎপৰ ডিমা হাছাও পৰিষদৰ সদস্য হিৰজিৎ জিডুং মাইবঙৰ স্বাস্থ্য বিষয়াৰ নেতৃত্বত এদল চিকিৎসকে ঘটনাস্থলীত উপস্থিত হৈ বুজ লৈছে পৰিস্থিতি প্ৰদ্যুৎ বৰদলৈ হাৰে হিমজুৱে বিজেপি নগাঁৱৰ কংগ্ৰেছ প্ৰাৰ্থীগৰাকী কটাক্ষ AIUDFৰ প্ৰাৰ্থী আমিনুল ইছলামৰ আমিনুল ইছলামে ক'লে মস্তিষ্ক কলিজা নাৰ্ভ বিজেপিক বিক্ৰী কৰি থৈছে প্ৰদ্যুৎ বৰদলৈয়ে দিল্লী উচ্চ ন্যায়ালয়ত মুখ ঠেকেচা খোৱাৰ পিছত উচ্চতম ন্যায়ালয়ত কেজৰিৱালৰ আবেদন গ্ৰেপ্তাৰৰ প্ৰত্যাহ্বান জনাই কৰা আবেদন খাৰিজ কৰিছিল দিল্লী উচ্চ ন্যায়ালয়ে মুখ্যমন্ত্ৰীৰ বাবে আইনত বিশেষ সুবিধা নাই বুলিও ৰায় দিছিল দিল্লী উচ্চ ন্যায়ালয়ে দিল্লী আপত মুখ্যম আঘাত কেজৰিৱাল জেলত থকাৰ সময়তে আপৰ মন্ত্ৰীৰ পদত্যাগ দিল্লীৰ মন্ত্ৰী ৰাজকুমাৰ আনন্দে কৰিলে পদত্যাগ দিল্লীৰ শ্ৰম মন্ত্ৰী আছিল ৰাজকুমাৰ আনন্দ চৰকাৰ আৰু দল উভয়ৰ পৰাই পদত্যাগ মন্ত্ৰীগৰাকীৰ নিৰ্বাচনী প্ৰচাৰত ব্যস্ত কে কে মোহন শোণিতপুৰ জিলা নিৰ্বাচনৰ হৈ
প্রশাসনের আমন্ত্রণ মর্মে তেজপুর নেহরু মৈদামত নির্বাচনের রাজ্যিক নির্বাচনী আইকন কে কে মোহন খ্যাত সিদ্ধার্থ শর্মা আর দীপজ্যোতি কেওঁতে উপস্থিত হয়ে নির্বাচনত সকলকে ভোট দিবলৈ আহ্বান জানায়। কে কেৰ মুখত শুনিবলৈ পোৱা হল নির্বাচন কেন্দ্রিক বিহুগীত। ন ভোটার সকলকো ভোটাধিকার সাব্যস্ত করবলৈ আহ্বান অভিনেতাদ্বয়ৰ। প্রায় সহস্রাধিক লোকে অংশগ্রহণ করে এই কার্যসূচীত। ভোটার সজাগতা কার্যসূচীর মুখ্য আকর্ষণ আছিল নির্বাচন আর নাগরিকর ভোটাধিকারক লৈ অনুষ্ঠিত কুইজ। শিবসাগরত এশটারও অধিক আহোম জনগোষ্ঠীয় সংগঠনের বৈঠক। যোরহাটর কংগ্রেস প্রার্থী গৌরব গগৈর হবলগীয়া সভা বর্জনের সিদ্ধান্ত। পুনৰ জনাইছো, শিবসাগরত দহটারও অধিক আহোম জনগোষ্ঠীয় সংগঠনের বৈঠক। যোরহাটর কংগ্রেস প্রার্থী গৌরব গগৈর হবলগীয়া সভা বর্জনের সিদ্ধান্ত। আটাসু টাইপা আহোম সভা আহোম জাতীয় গণমঞ্চ সহ দহ সংগঠনের বৈঠকত এই সিদ্ধান্ত। 11 এপ্রিলত শিবসাগরত আহোম জনগোষ্ঠীয় সংগঠন সমূহের সঙ্গে আলোচনাত মিলিত হওয়ার কথা আছিল গৌরব গগৈ। কংগ্রেসে প্রেরণ করা নিমন্ত্রণী পত্রক লৈ ক্ষোভ। নিমন্ত্রণী পত্র জেলা কংগ্রেস অথবা প্রার্থীয়ে নিজেই প্রেরণ নকরা বলে প্রতিক্রিয়া সংগঠন কেটার। আহোম জনগোষ্ঠীর জনজাতিকরণ সন্দর্ভত লোকসভা নির্বাচনের প্রার্থী তপন কুমার গগৈ, গৌরব গগৈ আর লুরিণজ্যোতি গগৈয়ে দুদিনের ভিতর নিজের স্থিতি স্পষ্ট করার দাবি। অন্যথা 12 এপ্রিলত আহোম সংগঠন কেটায় কঠোর স্থিতি লব বলে সকিয়নি দিয়ে। তিতাবৰত নির্বাচনী প্রচারত ব্যস্ত মন্ত্রী পীযুষ হাজরিকা। লোকসভা নির্বাচনত যদি তপন কুমার গগৈ ভোটত জয়ী হয় তেতিয়া হলে তিতাবৰলৈ মুখ্যমন্ত্রীক আনি পথ উন্নয়নের দায়িত্ব গ্রহণ করব বলে প্রতিশ্রুতি দিলে মন্ত্রী পীযুষ হাজরিকায়। গুৱাহাটী মহানগরীত কটনের ছাত্রীর রহস্যজনক মৃত্যু। উজান বজারত উদ্ধার। মঙলদের ছাত্রীগীর মৃতদেহ ভেলিভিউর কাশর এটা পিজিত এই ছাত্রীগী বাস করেছিল। এইবার উচ্চতর মাধ্যমিকর প্রথম বর্ষর পরীক্ষাত অবতীর্ণ হয়েছিল ছাত্রীগী। বিহুত পিতৃর সঙ্গে ঘরলৈ যোৱা নহল কালিনা বৰুৱাৰ। কটনত অধ্যয়নরত ছাত্রীগীক ঘরলৈ নিবলৈ আহতেই আটবাটতে পিতৃয়ে পালে মৃত্যুর খবর। উজান বজারের প্রণলয়া পিজিত সংঘটিত ঘটনাক লৈ অব্যাহত চাঞ্চল্য। নির্বাচনের পাছতে 50,000 নতুন চাকরি। নির্বাচনের পাছতে আরম্ভ হব 50,000 নতুন পদর নিযুক্তি প্রক্রিয়া। শিবসাগরত ঘোষণা মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার। বসুন্ধরা তিনির অধীনত পরিয়ালর উপরও অনুষ্ঠানসমূহেও লাভ করব ভূমিপত্তা। অসমত ভয়ঙ্কর হারত বৃদ্ধি সাইবার অপরাধ। কোটি টাকার ঘরত লুণ্ঠনরাজ সাইবার অপরাধীর। অসমত দুখনকৈ সাইবার থানাত রুজু হয়েছে শ শ গোচর। সাইবার অপরাধক লৈ উদ্বিগ্নতা প্রকাশ করে রাইজক সজাগ হওয়ার আহ্বান মহানগর আরক্ষী আয়ুক্তর। ভিডিও কল ব্যাংকর ভুয়া কলেরে লুণ্ঠনরাজ অপরাধীর। পুরনি গাড়ির ডিলারত চুরি গাড়ির বাজার। মানকাচরের বাঘাপাড়াত আরক্ষীর অভিযান। অভিযানত জব্দ 4খন 4চকীয়া বাহন আর 1খন চুরি বাইক। ঘটনাত ডিলারের মালিক হাসিবুল ইসলাম আর রাকিবুল ইসলামক আটক করে সোধা পোছা আরক্ষীর। রাহুল গান্ধী কটাক্ষ মুখ্যমন্ত্রী। রাহুল গান্ধী অসমলৈ আহিলে বিজেপির ভোট 20ৰ পৰা 25,000 বাড়িব। 2026লৈ কংগ্রেসত এজনও মানুষ নাথাকে বলেও দাবি মুখ্যমন্ত্রীর। নির্বাচনী সভার পরে অসমবাসীলৈ বিহুর শুভেচ্ছা মুখ্যমন্ত্রীর। অসমত একদিনাই প্রধানমন্ত্রী মোদী আর রাহুল গান্ধীর প্রচার যুদ্ধ। গৌরব গগৈক উদ্ধারের বাবে আহি আছে রাহুল গান্ধী। 17 এপ্রিলত যোরহাট আর ডিব্রুগড়ত রাহুলের প্রচার সভা। একদিনাই নলবাৰীত নির্বাচনী প্রচার চলাব প্রধানমন্ত্রী নরেন্দ্র মোদী। নির্বাচনী সভাত কংগ্রেসক সমালোচনা মুখ্যমন্ত্রীর। কংগ্রেসে বেয়া পালেও বিজেপিয়ে অরুণোদয়ের প্রপত্র বিতরণ করবই বলে মুখ্যমন্ত্রীর মন্তব্য। নির্বাচনের পাছর 3 মাহৰ ভিতর মাহমরা সমষ্টিত রেশন কার্ড থকাসকলক অরুণোদয় দিয়া হব বলে ঘোষণা মুখ্যমন্ত্রীর। তামিলনাডুর ভেলোরত প্রধানমন্ত্রী নরেন্দ্র মোদীর নির্বাচনী প্রচার ভাষণ প্রসঙ্গত তামিলনাডুর ভূমিয়ে এক নতুন ইতিহাস রচনা করবলৈ গৈ আছে বলে মন্তব্য প্রধানমন্ত্রী মোদীর। পশ্চিমবঙ্গত নির্বাচনী প্রচার। কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহর CAAর জড়িয়ে বঙ্গর শরণার্থীসকলক নাগরিকত্বর আবেদন জানাবলৈ আহ্বান জানালে অমিত শাহে। অসমত দিল্লির সাংসদের নির্বাচনী প্রচার। ডুমডুমাত ভোজপুরী গায়ক তথা সাংসদ মনোজ তিওয়ারীর রোড শো। লখিমপুরের লোকসভা সমষ্টির বিজেপির প্রার্থী প্রদান বৰুৱাৰ হৈ প্রচার। নির্বাচনী সভাতে মৃত্যু বিজেপি নেতার। তিনিচুকীয়ার মানব কল্যাণ ভবনের এখন নির্বাচনী সভাত অঘটন। চকীত বহি থকা অবস্থাত অসুস্থ হয়ে মৃত্যু বিজেপির সংখ্যালঘু মোর্চা তিনিচুকীয়া জেলা সমিতির উপসভাপতি বারেক আহমেদর। বরপেটা লোকসভা সমষ্টির তুঙ্গত অগপর প্রার্থী ফণীভূষণ চৌধুরীর নির্বাচনী প্রচার। বুধবারে বরপেটাত ফণীভূষণ চৌধুরীর 17খন নির্বাচনী সভা। জয়ক লৈ প্রবল আত্মবিশ্বাসী বিজেপি মিত্রজোঁটৰ প্রার্থীজন। তৃতীয় পর্যায়ত নির্বাচন বরপেটাত অনুষ্ঠিত হব। 10 আৰু 12 এপ্রিলত ত্রিপুরা পশ্চিম সংসদীয় সমষ্টিত ঘরে ঘরে ভোট গ্রহণ কার্যসূচী। পোস্টেল বেলটর জড়িয়ে ভোটদান করব বয়োজ্যেষ্ঠ প্রতিবন্ধী আর কোভিড আক্রান্ত ভোটারে। ইতিমধ্যে ভোটদানের আবেদন করেছে বহু সংখ্যক লোকে।
মাজুলীত গৌরব গগৈ হৈ প্ৰচাৰ ভূপেন বৰা লোকসভা নিৰ্বাচনত মাজুলীত কংগ্ৰেছৰ দুৰ্গ পুনৰ উদ্ধাৰ হ'ব বুলি আশাবাদী প্ৰদেশ কংগ্ৰেছৰ সভাপতি হেলিকপ্টাৰেৰে গৰমৰ কাছাৰী ময়দানত উপস্থিত হৈ প্ৰচাৰ ভূপেন কুমাৰ বৰাৰ ডিব্ৰুগড়ত চূড়ান্ত পৰ্যায়ত সৰ্বানন্দ সোণোৱালৰ নিৰ্বাচনী প্ৰচাৰ বুধবাৰে ৰমাই কৰ্দৈবামাত প্ৰচাৰ চলাই ডিব্ৰুগড়ৰ বিজেপি প্ৰাৰ্থীগৰাকীয়ে এই জনসভাতে কংগ্ৰেছ আৰু আপৰ কেইবাগৰাকীও কৰ্মীয়ে বিজেপিত যোগদান কৰে প্ৰদ্যুৎ বৰদলৈ কটাক্ষ সুৰেশ বৰাৰ মিটিং পাতিবলৈ মানুহৰ অভাৱ হোৱাৰ বাবে প্ৰদ্যুৎ বৰদলৈ ক্ৰিকেট খেলি সময় পাৰ কৰিছে বুলি মন্তব্য বিজেপি প্ৰাৰ্থীগৰাকীৰ বিধায়ক ৰমাকান্ত দেউৰীক লগত লৈ নিৰ্বাচনী প্ৰচাৰ সুৰেশ বৰাৰ শিলচর আর করিমগঞ্জ সমষ্টির দুই বিজেপি প্রার্থীক মুকলি সমর্থন বরাক উপত্যকা চাহ জনগোষ্ঠী উন্নয়ন কমিটির বুধবারে হাইলাকান্দির সংস্থাটোর কেন্দ্রীয় কমিটির কার্যনির্বাহক সভাত এই সিদ্ধান্ত গ্রহণ করা হয় তিতাবৰত যোৰহাটৰ বিজেপি প্ৰাৰ্থী তপন গগৈৰ হৈ প্ৰচাৰ মন্ত্ৰী পীযুষ হাজৰিকাৰ বুধবাৰে তিতাবৰৰ কেইবা ঠাইতো নিৰ্বাচনী সভাত অংশগ্ৰহণ ভোটাৰ ৰাইজৰ উন্নয়নৰ পক্ষতহে আছে বুলি মন্তব্য মন্ত্ৰী পীযুষ হাজৰিকাৰ নুমলীগড়ৰ মৰঙীৰ দৈগ্ৰুঙত কাজিৰঙাৰ বিজেপি প্ৰাৰ্থী কামাখ্যা প্ৰসাদ তাছাৰ হৈ প্ৰচাৰ মন্ত্ৰী অতুল বৰাৰ এই সভাত গোলাঘাট জিলা কমিটীৰ এ জে ৱাই চি পিৰ সভাপতি ৰাণা প্ৰতাপ বৰুৱাৰ লগতে অৰ্ধ শতাধিক লোকে বিজেপিত যোগদান কৰে নিৰ্বাচনত দলীয় প্ৰচাৰৰ পৰা আঁতৰি আছে দুই বিধায়ক দিছপুৰতে সময় অতিবাহিত কৰিছে পশ্চিম ধুবুৰীৰ বিধায়ক আব্দুল ৰচিদ মণ্ডলে দলীয় প্ৰচাৰৰ পৰা দূৰৈত অৱস্থান ইউ ডি এফৰ জনীয়া সমষ্টিৰ বিধায়ক ৰফিকুল ইছলামৰ বিহুতলীলৈ পৰ্যবেক্ষিত বিজেপিৰ নিৰ্বাচনী প্ৰচাৰ সভা কণ্ঠশিল্পী ভৃগু কাশ্যপৰ গীতৰ তালে তালে নাচিলে নিৰ্বাচনী সভালৈ অহা মহিলাই ধেমাজি সমষ্টিৰ অন্তৰ্গত গৰৈমাৰী গাঁৱৰ ৰংগমঞ্চত নিৰ্বাচনী প্ৰচাৰ মন্ত্ৰী ৰণোজ পেগুৰ আগৰতলাত ব্ৰাউন চুগাৰসহ এটা সৰবৰাহকাৰী গ্ৰেপ্তাৰ সৰবৰাহকাৰীটোৰ পৰা জব্দ হৈছে ছয় গ্ৰাম ব্ৰাউন চুগাৰ আগৰতলা কৃষ্ণনগৰ অঞ্চলত ড্ৰাগছ বিক্ৰী কৰি থকা অৱস্থাত আৰক্ষীয়ে হাতে লোটে গ্ৰেপ্তাৰ কৰে সৰবৰাহকাৰীটোক বাপতি খাহুন ৰঙালী বিহুলৈ মাজত মাত্ৰ দুটা দিন পৰহিলৈ ৰঙালী বিহুৰ উৰুকা কাইলৈ ৰঙালী বিহুৰ উৰুকা শনিবাৰে গৰু বিহু দেওবাৰে মানুহ বিহু লোকসভা নিৰ্বাচনৰ মাজতে প্ৰাণৰ ৰঙালীক আদৰিবলৈ সাজু অসমীয়া সদাব্যস্ত মহানগৰীৰ পৰা ঘৰমুৱা বহু লোক ঈদ ৰঙালী বিহু আৰু নিৰ্বাচনৰ বাবে এতিয়া ঘৰলৈ যাত্ৰা কৰিছে কৰ্মসূত্ৰে মহানগৰীত বাস কৰাৰ বহু লোকে 19 এপ্ৰিলত উজনি অসমত 5টা লোকসভা সমষ্টিত হ'ব ভোটগ্ৰহণ দ্রুত সংবাদ অব্যাহত রাখিম সময় হয়েছে এটা বাণিজ্যিক বিরতি ভারতের গৌরব গোটে বিশ্বতেই ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল থাকিব নিউজ 18 অসম নর্থ ইস্ট ধন্যবাদ নমস্কার প্রিয়দর সময় পার্থ বরা দুর্বল ভারতবর্ষ ইতিহাস হল বর্তমানের ভারতবর্ষ শক্তিশালী আৰু বৰ্তমানৰ ভাৰতবৰ্ষই বিদেশত আশ্ৰয় লৈ থকা শত্ৰুক সেই দেশত প্ৰৱেশ কৰি নিঃশেষ কৰে এই মন্তব্য এই হুংকাৰ ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ এখন নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কয় আজিৰ ভাৰতবৰ্ষই ঘৰত সোমাই মাৰে আজ কা ভাৰত ঘৰ মে ঘুস কৰ মাৰতা হে এই যি প্ৰধানমন্ত্ৰীৰ হুংকাৰ এই হুংকাৰে শিৰোনাম দখল কৰিছে তাৰ সমান্তৰালকৈ ইংলেণ্ডৰ পৰা প্ৰকাশিত গাৰ্ডিয়ান নামৰ বাতৰি কাকতখনৰ এক প্ৰতিবেদনে এতিয়া তোলপাৰ লগাইছে সমগ্ৰ বিশ্বত এই প্ৰতিবেদনত কোৱা হৈছে যোৱা 5টা বছৰত ভাৰতবৰ্ষ মহানগৰীৰ চন্দ্ৰপুৰত বিহু নাচ ঢোল বাদনৰ 13-দিনীয়া কৰ্মশালা চন্দ্ৰপুৰ হাইস্কুলৰ খেলপথাৰত 31 মাৰ্চৰ পৰা 12 এপ্ৰিললৈ অনুষ্ঠিত কৰা হৈছে বিহুৰ কৰ্মশালা কৰ্মশালাত প্ৰশিক্ষণ গ্ৰহণ কৰিছে 5 শতাধিক নাচনী আৰু ঢুলীয়াই প্ৰাণৰ ৰঙালীক আদৰিবলৈ থপ থপ লখিমপুৰৰ ডেকা গাভৰুৰ মন প্ৰাণ নৈৰ কাষৰ নিজান স্থানত তাকুৰি ঘোঁৰা দি ঘূৰিছে নাচনীৰ কঁকাল নৈৰ পাৰত বিহুৰ আখৰা কৰিছে লখিমপুৰৰ ডেকা গাভৰুসকলে গহপুৰত প্ৰাণৰ ৰঙালী বিহুক আদৰাৰ প্ৰস্তুতি ব্যস্ততাৰ অন্ত নাই বালিজান বিলতীয়াৰ মহিলাসকলৰ দহুবন কাটি কৰি বিধে বিধে বিহুলৈ বুলি পিঠা পনা তৈয়াৰ কৰাত ব্যস্ত মহিলাসকল দিল্লীত ৰঙালী বিহু উদযাপনৰ প্ৰস্তুতি সংগীত নাটক একাডেমী দিল্লী আৰু এন ই জেড চি চিৰ উদ্যোগত ইনলি ফাউণ্ডেশ্যনৰ সহযোগত অনুষ্ঠিত হৈছে বিহু নাচৰ কৰ্মশালা 7ৰ পৰা 11 এপ্ৰিললৈ 5দিনীয়াকৈ অনুষ্ঠিত হয় বিহুৰ কৰ্মশালা গুৱাহাটী মহাবিদ্যালয়ৰ বাকৰিত প্ৰাক বহাগৰ বিশেষ অনুষ্ঠান বিহু আদৰণি হীৰক জয়ন্তী বৰ্ষত ভৰি দিয়া গুৱাহাটী মহাবিদ্যালয়ৰ ছাত্ৰ একতা সভা শিক্ষক গোট আৰু হুঁচৰি দলৰ উদ্যোগত অনুষ্ঠিত হয় এই অনুষ্ঠান অনুষ্ঠিত হ'ল পৰম্পৰাগত কণীযুঁজ পিঠা প্ৰতিযোগিতা
সমাগত রঙালীক লৈ জাগিরোডত উখল মাখল পরিবেশ। হেপাহর বিহুটিক আদরার লগতে মঞ্চ কপাবলৈ সাজু হৈছে জাগিরোডর কহুয়া আঞ্চলিক বিহুয়া দল, যার বাবে আখরাত ব্যস্ত হৈ পৰিছে কহুয়া আঞ্চলিক বিহুয়া দলৰ যুবক যুবতীসকল। তামুলপুরত ঢোলর বিপণী সমূহের শিল্পীসকলের মাজত এতিয়া সীমাহীন ব্যস্ততা। তামুলপুরের জয়গুরু বাদ্য ভাণ্ডারত ঢোল পেঁপা আদি লোকবাদ্য ক্রয় করবলে ভিড় করেছে গ্রাহকে। ভিন্ন প্রান্তর সমান্তরালভাবে তামুলপুরত ঢোলর বিপণী সমূহত দেখিবলে পোৱা হৈছে বিরামহীন ব্যস্ততা। বাইহেটা চারিআলির পূব কামরূপ মহাবিদ্যালয়ত অনুষ্ঠিত করা হয় প্রাক রঙালী বিহু। মহাবিদ্যালয়খনে সাংস্কৃতিক উৎকর্ষ সমিতির উদ্যোগত অনুষ্ঠিত করে বসন্তর ধেমালি নামৰ এই অনুষ্ঠান। মহাবিদ্যালয়খনের ছাত্র ছাত্রীসকলের বিহুর বিষয়ে পারদর্শিতা প্রদান করার লক্ষ্যে এই অনুষ্ঠান। রঙালীক আদরিবলে বিহুর আখরাত ব্যস্ত হৈছে রহার পহুপুরী গাঁৱৰ এজা কণ কণ শিশুর দ্বারা গঠিত ন কুহিপাত বিহুয়া দল। কণ কণ শিশুসকলের দ্বারা গঠিত ন কুহিপাত বিহুয়া দলটোৱে বিহুত বিভিন্ন স্থানত অনুষ্ঠান পরিবেশনের বাবে সাজু করে তুলিছে। 70 সংখ্যক সদৌ মঙলদ রঙালী বিহু উদযাপন সমিতিয়ে চারিদিনিয়াকৈ আয়োজন করা বিহু কর্মশালাত 2 শতাধিক শিক্ষার্থী অংশগ্রহণ করে। মঙলদৈর বিভিন্ন প্রান্তর বিহুয়া নাচনীসকলে অংশগ্রহণ করে বিহু কর্মশালাত। বঙাইগাঁওত কোচ রাজবংশী সাংস্কৃতিক মঞ্চ আর পঞ্চপুর কেন্দ্রীয় বিশুবা উদযাপন সমিতির উদ্যোগত জনগোষ্ঠীত লোকনৃত্য আর গীতর কর্মশালার আয়োজন করা হয়। কর্মশালাত কুশাল, হুডুম, গোয়ালিনী আদি নৃত্যর বিভিন্ন লোকবাদ্য বজোয়ার প্রশিক্ষণ। চর্চালে আহিছে লোকসভা নির্বাচনত প্রতিদ্বন্দ্বিতা করা শীর্ষ 10 গৰাকী ধনাঢ্য প্রার্থী, শ কোটি টাকার সম্পত্তির গৰাকী এই সকল প্রার্থী। প্রার্থীসকলে নিজের শপথনামাত উল্লেখ করেছে সম্পত্তির তথ্য। 716 কোটি টাকার সম্পত্তির শীর্ষত মধ্যপ্রদেশের ছিন্দুয়ারা সমষ্টির কংগ্রেস প্রার্থী নকুল নাথ। দ্বিতীয় স্থানত আছে 662 কোটি টাকার সম্পত্তির গৰাকী তামিলনাডুর ইরোডি সমষ্টির AIADMKর প্রার্থী অশোক কুমার। 304 কোটি টাকার সম্পত্তির মালিক তামিলনাডুর শিবগঙ্গা সমষ্টির বিজেপির প্রার্থী দেবনাথন যাদব। 10 গৰাকী ধনাঢ্য প্রার্থীর তালিকাত আছে চুবুরিয়া মেঘালয়ের ভিনসেন্ট এইচ পালা। শিলং সমষ্টির কংগ্রেস প্রার্থী ভিনসেন্ট এইচ পালার আছে 125 কোটি টাকার সম্পত্তি। প্রাক্তন বিত্তমন্ত্রী পি চিদাম্বরমর পুত্র কংগ্রেস প্রার্থী কার্তি পি চিদাম্বরমর মুঠ সম্পত্তির মূল্য 96 কোটি টাকা। বোকাখাট বিধানসভা সমষ্টির অন্তর্গত কাজিরঙার বাগিচায় বাগিচায় কংগ্রেস প্রার্থী রজলিনাথ তির্কে। কাজিরঙার চাহ বাগিচাত কর্তব্যরত শ্রমিকসকলের মাজত নির্বাচনী প্রচার চলায় কাজিরঙা লোকসভা সমষ্টির কংগ্রেস প্রার্থীগী। উদালগুড়ির আয়ুক্ত কার্যালয়ত নির্বাচনী ব্যস্ততা। প্রথমবারের উদালগুড়ির আয়ুক্ত কার্যালয়ের পরিচালিত হব নির্বাচনী প্রক্রিয়া। জ্যেষ্ঠ নাগরিক সাংবাদিক আরক্ষীরে মত বিনিময় উদালগুড়ি জেলা আয়ুক্তর সকলকে ভোটদানের আহ্বান জানালে আয়ুক্তগী। 15 এপ্রিলত দবকাত নির্বাচনী প্রচার চলাব RBI দলের রাষ্ট্রীয় সভাপতি তথা রাজ্যিক মন্ত্রী রামদাস আটোয়ালে। দবকা নেহরু ময়দান খেলপথারত নির্বাচনী সভাত অংশগ্রহণ করব কেন্দ্রীয় মন্ত্রীগিয়ে। কাজিরঙার প্রার্থী সালেহ আহমেদ মজুমদারের হয়ে অংশগ্রহণ করব নির্বাচনী সভাত। ভাটোর জড়িয়ে নির্বাচনী ভবিষ্যৎবাণী। তামিলনাডুর PMK কুদ্দলর সমষ্টিত এজন লোকক আটক করেছে বন বিভাগে। ভাইরেল হয়ে পড়ছিল PMK কুদ্দলর সমষ্টির প্রার্থী থাঙ্গার বচনের নির্বাচনী জয়ক লৈ ভাটৌটুয়ে করা ভবিষ্যৎবাণীর ভিডিও। নির্বাচনী বতরত আরক্ষীর তীক্ষ্ণ নজরের পর সারি যাওয়া নাই উপ মুখ্যমন্ত্রী। অরুণাচল প্রদেশের উপ মুখ্যমন্ত্রী ছৌনা মীনর বাহনত তালাচী চলালে লংডিং আরক্ষী। সামাজিক মাধ্যমত ভাইরেল হয়ে পড়েছে আরক্ষীয়ে উপ মুখ্যমন্ত্রীগীর বাহনত চলওয়া তালাচীর দৃশ্য। নির্বাচনী ব্যস্ততার মাজতে ক্রিকেট খেলত ব্যস্ত নগাঁর কংগ্রেস প্রার্থী প্রদ্যুৎ বরদলৈ। রহার আমসৈত ক্রিকেট খেলিলে প্রদ্যুৎ বরদলৈ। বুধবারে রহাত নির্বাচনী প্রচার চলায় প্রদ্যুৎ বরদলৈ। করিমগঞ্জের কংগ্রেস ভবনত মুক্তি করা হল কংগ্রেসের নির্বাচনী ইস্তাহার। অনুষ্ঠানত উপস্থিত নাছিল প্রদেশ কংগ্রেসের কোনো নেতৃত্ব, উপস্থিত নাথাকিল খোদ করিমগঞ্জের কংগ্রেস প্রার্থী হাফিজ রশিদ আহমদ চৌধুরী। প্রদ্যুৎ বরদলৈ হারে হিমজুয়ে বিজেপি। তেওঁর মস্তিষ্ক, কলিজা, নার্ভ গোটেখিনি বিজেপির ওসরত বিক্রি করে থাকে। কলিয়াবরের বরঘলিত এই বিস্ফোরক মন্তব্য আমিনুল ইসলামর কংগ্রেস এতিয়া এখন বঠা নোহা নাও বলে কটাক্ষ। তিনিচুকীয়া জেলার ডুমডুমার সমীপর দীঘল তরং চাহ বাগিচাত ভয়ঙ্কর ঘটনা। অইল ইন্ডিয়া লিমিটেডর তৈল পরিবাহী পাইপ ফুটি তীব্র বেগত তেল গ্যাস নির্গমন। বাগিচাখনের 10 নম্বর শ্রমিক লাইনের কাষত অবস্থিত 24 নম্বর তেল খাদত এই অঘটন। ছত্তিশগড়ের দুর্গ জেলার কুমহারিত ভয়ঙ্কর বাস দুর্ঘটনা। দুর্ঘটনা থিতাতে মৃত্যু 15 জন, আহত 14 জন। নিয়ন্ত্রণ হেরুয়ায় 10 খাওয়িত বাগরির বাস। এটা ব্যক্তিগত প্রতিষ্ঠানত 30ৰো অধিক কর্মী কঢ়িয়ে আনিছিল বাসখনত।
গলিয়াবৰৰ বৰুৱা চুকৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত পথ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱাই পথৰ কাষৰ গছত খুন্দা মিনি ট্ৰাকৰ থিতাতে মৃত্যু এজন লোকৰ আহত ছজনৰ অৱস্থাও তাৰ ভিতৰত দুজনৰ অৱস্থা সংকটজনক মৃত লোকজনৰ নাম সামগ্ৰীৰ কাছকাটিৰ মকছিদুল ইছলাম দেৰগাঁৱৰ ৰঙামাটিত পুৱতি নিশা ভয়ংকৰ পথ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱাই 40 ফুট দ খাৱৈত বাগৰি পৰিল গুৱাহাটীৰ পৰা ডিব্ৰুগড় অভিমুখী ব্ৰহ্মপুত্ৰ নামৰ নৈশ বাছখন এই দুৰ্ঘটনাত আহত নৈশ বাছখনৰ কেইবাগৰাকীও যাত্ৰী আহতসকলক যোৰহাটৰ চিকিৎসালয়ত ভৰ্তি মহানগৰীত স্কুল বাছৰ খুন্দাত এজনৰ মৃত্যু স্কুল বাছ আৰু বাইকৰ সংঘৰ্ষ দুৰ্ঘটনাত তিতাতে মৃত্যু বাইক আৰোহীৰ বৰঝাৰ বিমানবন্দৰৰ সমীপৰ বঙৰাত এই দুৰ্ঘটনা বাছখনত কঢ়িয়াই আনিছিল 32গৰাকী শিক্ষাৰ্থী দুৰ্ঘটনাগ্ৰস্ত বাছখন দিল্লী পাব্লিক স্কুলৰ ডিগবৈত দ্ৰুতবেগী ডাম্পাৰে মহতিয়াই নিলে এজনক দুৰ্ঘটনাত থিতাতে মৃত্যু লোকজনৰ মৃত লোকজন ডিগবৈ 3 নম্বৰ বৰবিলৰ বাসিন্দা আছিল ডিগবৈৰ ASTC বাছ আস্থানৰ সমীপত দুৰ্ঘটনাস্থলীত উপস্থিত হৈ তদন্ত আৰক্ষীৰ নগাঁও যান বাহন আৰক্ষীৰ কনিষ্টবল জিতুমণি হাজৰিকাক ৰিজাৰ্ভ ক্লজ ই ৰিক্সা চালকক প্ৰহাৰ কৰিছিল কনিষ্টবলজনে SP স্বপ্ননীল ডেকাৰ নিৰ্দেশত শাস্তিমূলক ব্যৱস্থা সামান্য ভুলৰ বাবে ই ৰিক্সা চালকক ৰাজপথত সোধাইছিল চৰ বুধবাৰে বৃহস্পতিবাৰে ঈদ উল ফিতৰ এমাহজোৰা ৰোজাৰ অন্তত ঈদ পালনৰ বাবে ইছলাম ধৰ্মী লোকসকলে আজি পুৱাই ঈদগাহ ময়দানসমূহলৈ ওলাই আহে সমূহীয়া নামাজ আদায় কৰিছে মহানগৰীত প্ৰবঞ্চকৰ প্ৰবঞ্চনাৰ নতুন জাল মহানগৰীৰ হাওকুচিৰ কনকলতা পথছোৱাত থকা 3খন দোকানৰ স্বত্বাধিকাৰীক বিগত দুমাহত প্ৰবঞ্চনা কৰিলে প্ৰবঞ্চকে ইলেক্ট্ৰনিক দোকান ৰিচাৰ্জৰ দোকান আৰু চেলুনৰ দোকানীক প্ৰবঞ্চনা দেশৰ মুখ্য নিৰ্বাচন আয়ুক্ত ৰাজীৱ কুমাৰলৈ জেড কেটেগৰীৰ নিৰাপত্তা প্ৰদান এতিয়াৰে পৰা 4-6গৰাকী NSG কামাণ্ডসহ আৰক্ষী জোৱানৰ 22 নিৰাপত্তাৰক্ষীৰে পৰিৱেষ্টিত হৈ থাকিব মুখ্য নিৰ্বাচন আয়ুক্ত ৰাজীৱ কুমাৰ মুখ্য নিৰ্বাচন আয়ুক্ত নিৰাপত্তাৰ বিষয়টোত গুৰুত্ব কেন্দ্ৰৰ শদিয়াত ভয়ংকৰ বেংক জালিয়াতিৰ পৰা সাৰি নগল খোদ আৰক্ষী বিষয়া জালিয়াতিৰে বেংকৰ পৰা হৰাত কৰিলে প্ৰায় 6 লাখকৈ টকা ঘটনাত 4জনক আটক কৰি জেৰা অব্যাহত শদিয়া আৰক্ষীৰ কলিয়াবৰত চোৰৰ সন্ত্ৰাস গৃহস্থ নথকাৰ সুযোগ গ্ৰহণ কৰি ঘৰত চোৰে চলালে চাফাই অভিযান কলিয়াবৰৰ চুলুঙত সংঘটিত এই চুৰিকাণ্ড বৰপেটা জিলাৰ নগাঁৱৰ গাঁও প্ৰধান ধনঞ্জয় পাঠকৰ বিৰুদ্ধে ধন দাবীৰ অভিযোগ মৃত্যুৰ প্ৰমাণ পত্ৰৰ নামত ধন দাবী গাঁও প্ৰধানগৰাকীৰ ফিলবাৰীৰ ৰংপুৰ গাঁৱত আঘাতপ্ৰাপ্ত ঘৰচীয়া হাতীৰ বিচৰণ কাছিজান সংৰক্ষিত বনাঞ্চলৰ কাষত বিচৰণ কৰিছে হাতীটোৱে বন বিভাগে খবৰ দিছে যদিও মালিকে উদ্ধাৰ কৰা নাই আঘাতপ্ৰাপ্ত হাতীটোক সমাগত নিৰ্বাচনত 100% ভোটদান নিশ্চিত কৰাৰ লক্ষ্য কামৰূপ জিলা প্ৰশাসনে হাতত লৈছে মা দেউতালৈ ভোটদানৰ আহ্বান শীৰ্ষক সজাগতামূলক কাৰ্যসূচী বিজেপি AJP UPPL ব্ৰহ্মা বিষ্ণু মহেশ্বৰৰ দৰে বিজেপি বিগ ব্ৰাদাৰ ব্ৰহ্মা মুছলপুৰত শিৱ মন্দিৰত সেৱা লৈ এই মন্তব্য কোকৰাঝাৰৰ লোকসভা সমষ্টিৰ NDA প্ৰাৰ্থী জয়ন্ত বসুমতাৰীৰ বিশাল নিৰ্বাচনী সভাৰে বিজেপিক চেলেঞ্জ কংগ্ৰেছৰ শোণিতপুৰৰ কংগ্ৰেছৰ মনোনীত প্ৰাৰ্থী প্ৰেমলাল গঞ্জুক ধুলে ডগৰে কংগ্ৰেছ কৰ্মীসকলে আদৰি আনে ঢেকিয়াজুলিৰ মাজৰৌ মাৰি লয় দিল্লী মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ পদত্যাগ দাবী কৰিছে বিজেপিয়ে বুধবাৰে কেজৰিৱালৰ পদত্যাগৰ দাবীৰে দিল্লীত প্ৰতিবাদ বিজেপি নেতা আৰু কৰ্মীসকলৰ দিল্লীৰ সুৰা কেলেংকাৰীৰ গোচৰত ED গ্ৰেপ্তাৰ কৰিছিল কেজৰিৱালক এইবাৰ উচ্চতম ন্যায়ালয়ৰ দ্বাৰস্থ দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাল ED গ্ৰেপ্তাৰৰ বিৰুদ্ধে উচ্চতম ন্যায়ালয়ত আবেদন কেজৰিৱালৰ অধিবক্তাৰ বৰপেটা আৰক্ষীক চেলেঞ্জ চোৰৰ বৰপেটাৰ এখন ষ্টেচনাৰী দোকানত চোৰে সংঘটিত কৰিলে চুৰিকাণ্ড দোকানখনৰ পৰা বিভিন্ন সামগ্ৰীৰ লগতে নগদ প্ৰায় 10,000 টকা লুট কৰি নিয়ে চোৰে হাইলাকান্দিত অব্যাহত আছে বাৰ্মিজ গৰুৰ চোৰাং বেহা হাইলাকান্দি জিলাৰ আলগাপুৰত পুনৰ জব্দ 9টাকৈ বাৰ্মিজ গৰু অসমৰ 2টা সংবাদ মাধ্যমক বৰ্জন কংগ্ৰেছৰ সংশ্লিষ্ট চেনেল 2টাৰ টক শ্ব আৰু সাক্ষাৎকাৰত অংশগ্ৰহণ নকৰে কংগ্ৰেছৰ কোনো প্ৰতিনিধি আৰু মুখপাত্ৰই চেনেল 2টাৰ সাংবাদিককো আমন্ত্ৰণ জনোৱা নহয় কংগ্ৰেছৰ কাৰ্যসূচীলৈ তুংগত গুৱাহাটী লোকসভা সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী মীৰা বৰঠাকুৰৰ প্ৰচাৰ নাৰেঙ্গীৰ কলংপাৰ বজাৰৰ প্ৰতিখন সৰু বৰ দোকান ৰিক্সা ষ্টেণ্ড অটো ষ্টেণ্ড আদিকে ধৰি প্ৰতিজন লোকক সাক্ষাৎ কৰি প্ৰচাৰ চলাই মীৰা বৰঠাকুৰে কঁঠাল গছৰ পাতত ছবি অংকন কৰি ইণ্ডিয়া বুক অফ ৰেকৰ্ডছত নিজৰ নাম অন্তৰ্ভুক্ত কৰিছে নলবাৰীৰ মুকালমুৱাৰ আখিয়া গাঁৱৰ এগৰাকী মেধাৱী ছাত্ৰীয়ে নূৰ নাজমা বেগমৰ সফলতাক লৈ আনন্দিত অঞ্চলবাসী ঈদ উল ফিতৰ উপলক্ষে কোকৰাঝাৰৰ ভোটগাঁৱত বুৰ্জ খালিফাৰ আৰ্হিত নিৰ্মাণ কৰা হৈছে আটক ধুনীয়া তোৰণ ভোটগাঁও আঞ্চলিক ঈদগাহ সমিতিয়ে সজাই পৰাই তোলে সমগ্ৰ ভোটগাঁও অঞ্চল
তামুলপুর জেলার গোরেশ্বরের গণকঝাড়ত দলং মেরামতির দুর্নীতি। পচা কাঠেরে মেরামতি করা দলংর ভিডিও ভাইরাল করে বিধায়ক দিগন্ত কলিতার বিরুদ্ধে ক্ষোভ উজাড়িলে সচেতন লোকে। 12 বিঘা ভূমিত 350 কুইন্টল আলু উৎপাদন করে সফলতার মুখ দেখিছে ধেমাজি সদরের প্রগতিশীল কৃষক খুকন দাসে। ধেমাজির তুলসীবাড়ীস্থিত নিজা ভূমিত এখন বহুমুখী কৃষি পাম গড়ি তোলা খুকন দাসে প্রতি বছরে করে আছে নেমু, সরিয়হ, জাতিলাও, রঙালাওকে ধরে বিভিন্ন খেতি। দক্ষিণ কামরূপর আমতলাত কৈবর্ত ধুলিয়া দল অসমে অনুষ্ঠিত করে কৈবর্ত জালকেওত জনগোষ্ঠীয় লোক কৃষ্টির কর্মশালা। কর্মশালাত প্রদর্শিত হয় ধুলিয়াকে ধরে ভিন্ন কলা কৃষ্টি, প্রদর্শিত হয় বিভিন্ন দুঃসাহসিক নৃত্য। আর এ আছিল দ্রুত সংবাদ। নমস্কার। ভারতর গৌরব গোটেই বিশ্বতেই ইয়ার।